হেল্ল' ফ্ৰেণ্ড স্বাগতম কাৰেণ্ট আছামলৈ আপোনালোকক মই আজি বিচাই ডকা এটা ঔষধ দেখুৱাবলৈ লৈছোঁ এই গছজোপা আপোনালোকে মন কৰক এই গছজোপা আপোনাৰ বাৰীত নিশ্চয় আছে এই গছজোপা আপোনাৰ হাতী কান্দুই যেতিয়া আপোনাক বিচাই থাকিব তেতিয়া আপুনি ইয়াৰ বিট ইয়াৰ পাত এমুঠি মোহাৰি লৈ বিচাই ডকা অংশত ঘঁহি দিব চাবচোন খন্তেকৰ পিছতে আপোনাৰ বিছা শুংবিলাক আঁতৰি যাব চব পৰি যাব আৰু আপোনাৰ বীজ বিজনী খজুৱতি ভকভকনি একো নাইকিয়া হৈ যাব গছডাল ভালকৈ মন কৰক এই গছডাল যদি আপোনাৰ বাৰীত আছে আপুনি সংৰক্ষণ কৰক কাটি নেপেলাব যদি ঘৰত নাই তেতিয়া আনৰ ঘৰৰ পৰা আনি হ'লেও ট্ৰাব এটা টুই সংৰক্ষণ কৰক মোৰ ঔষধটো এবাৰ প্ৰয়োগ কৰি চাবচোন বা আনকো দিব উপকৃত হ'ব এইখিনিতে এটা সৰু ৰিকুৱেষ্ট মোৰ ভিডিঅ'টো চাই আপুনি এটা লাইক কৰি দিয়ক আপোনাৰ এটা লাইকে মোক পুনৰ ভিডিঅ' কৰিবৰ কাৰণে উৎসাহিত কৰিব আজিলৈ আহোঁ ধন্যবাদ